মায়াবিনী ৰাতিৰ বুকু দেখা পালো তোমাৰ ছবি। মায়ে মোক সৰুৰ পৰাই বহুতখিনি ছাপোৰ্ট কৰিলে। আজি মই যিখিনি নিজক মানে ফুলফিল কৰিছোঁ या নাই কৰা, যিমানখিনি হৈছে মানে এইটো জাষ্ট মোক স্পেচিয়েলি মই ক'ব গ'লে সেইখিনি ক্ৰেডিট প্ৰথমে মোৰ মাৰ ফালে যাব লাগে। মই মানুহৰ কথা শুনি মই নিজৰ ডিচিজন কেতিয়াও চেঞ্জ নকৰোঁ। কোনোবাই ভাল ছাজেশ্যন দিব, কোনোবাই বেয়া ছাজেশ্যন দিব, বাট এইটো আমাৰ ওপৰত ডিপেণ্ড কৰে যে আমি কেনেকুৱা সেইটো টাইম ৰিয়েকশ্যনটো কৰোঁ। প্ৰেক্টিকেলি ক'ব গ'লে যোনে যোনটো কৰি ভাল পায়, মোৰ হিচাপে সেইখিনি কৰি থকাটো বেটাৰ হয়। ত' মই গান কৰি ভাল পাওঁ, গানৰ জগত থাকি ভাল পাওঁ। ত' মই চাগে মই গান কেতিয়াও নেৰোঁ। মোৰ লাইফ যিমান দিন মই আছোঁ, মই গানৰ মাজতে থাকিম। শিৰতে থাপিলো শংকৰ শিৰোমণি, কণ্ঠতে থাপিলো নাম, হৃদয়ত থাপিলো দুয়োজনা গুৰু, যেতিয়াই বিচাৰো পাম ও ৰাম ৰাম, গুৰু আমাৰ প্ৰাণৰে প্ৰাণ। সৰুৰ পৰাই মই গানটো বহুত ভাল পাইছিলোঁ। প্ৰথমেতো বাৰু মোৰ মেক্সিমাম 6 years আছিল যেতিয়াৰ পৰা মই নিজৰ সেইখিনি আমাৰ জাৰ্ণিটো আৰম্ভ কৰিলোঁ। সৰুৰ পৰাই মোৰ মানে গানত ইণ্টাৰেষ্টটো মানে ইমান মই ভালকৈ বুজি পোৱা নাছিলোঁ। প্ৰথমে মানে গান শুনিছিলোঁ, ভাল পাইছিলোঁ, গান শুনি ভাল লাগিছিল। আৰু এটা টাইম সেইটো টাইমত মই বেছি ভূপেন্দ্ৰ সংগীতে শুনিছিলোঁ। চ' মোৰ চবতকৈ বেছি যদি ডেডিকেশ্যন যদি মই পাইছোঁ, চ' মোৰ সেইটো মোৰ মাৰ পৰা পাইছোঁ। মোৰ মায়ে মোক সৰুৰ পৰাই বহুতখিনি ছাপোৰ্ট কৰিলে। আজি মই যিখিনি নিজক মানে ফুলফিল কৰিছোঁ या নাই কৰা, যিমানখিনি হৈছে মানে এইটো জাষ্ট মোক স্পেচিয়েলি মই ক'ব গ'লে সেইখিনি ক্ৰেডিট প্ৰথমে মোৰ মাৰ ফালে যাব লাগে। ফৰ্মেল ট্ৰেইনিং এনেতো প্ৰথমে যেতিয়া মই গীত গাইছিলোঁ, মায়ে মোক প্ৰথম কেইদিনমান গানবিলাক শুনিলে। শুনাৰ পিছত মায়ে কৈছে তোৰ গানটো মোৰ শুনি ভাল লাগিছে, চ' মই তোক এটা স্কুলত সোমাই দিওঁ। চ' মই প্ৰথম মোৰ আমাৰ মিছামাৰীত আমাৰ সংগীত বিদ্যালয় আছিল, মই তাতে গ'লোঁ। আমাৰ যোনে মোক শিকাইছিলে তেওঁ ভূপেন্দ্ৰ সংগীতে বেছিভাগ মই তাৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ। যতীন মুছাহাৰী আমাৰ গুৰুজনৰ নাম আছিল। চ' তাৰ পৰা মই নিজৰ জাৰ্ণিটো আৰম্ভ কৰিলোঁ। তাৰ পৰা মই মেক্সিমাম মই ক্লাছ 10লৈকে মই সেইখিনি জাৰ্ণিটো চলাই গৈ থাকিলোঁ। শৰতৰে এটি সেমেকা ৰাতি শুনিছোঁ নিয়ৰ ৰুণঝুন, শৰতৰে এটি সেমেকা ৰাতি শুনিছোঁ নিয়ৰ ৰুণঝুন, লিখিব খুজি থমক হেৰৈ বাৰে বাৰে কবিতা প্ৰেমৰ, শৰতৰে এটি সেমেকা ৰাতি শুনিছোঁ নিয়ৰ ৰুণঝুন, শৰতৰে এটি সেমেকা ৰাতি শুনিছোঁ নিয়ৰ ৰুণঝুন। মোৰ কিবা এনেকুৱা স্পেচিয়েল ৰুটিন নাছিল। মই যিটো টাইম মই সদায় মানে এলেহুৱা মানে যেতিয়া মই অকলে থাকোঁ, অকলে ৰুম এটা যেতিয়া থাকোঁ, মই গান শুনি থাকোঁ। আৰু সেইটো টাইমতে মই মানে যেতিয়া মই ৰাতি হওক یا আপোনাৰ ৰাতিপুৱা হওক, মই গানৰ কাৰণে মই মানে যিটো টাইম পাওঁ মই সেইটো টাইমলৈকে মই গান গাই থাকোঁ। সেইটো মানে মোৰ কিবা এটা স্পেচিয়েল ৰুটিন নাছিল যে মই এইটো টাইমতে মই গান গাম या সেইটো টাইমে মোৰ মানে চাফিচিয়েণ্ট হয় গানৰ কাৰণে। মই যেতিয়া টাইম পাওঁ মই সেইটো টাইমলৈকে মই গীতৰ স্পেচিয়েলি ক'ব গ'লে মই আমাৰ জুবিনদাৰ গানেই বেছি ভাল পাওঁ। মই জুবিনদাৰ গান স্পেচিয়েলি ক'ব গ'লে মই সেই আমাৰ আটাইতকৈ প্ৰিয় গীত যিখিনি, সেইটো মই সেই আমাৰ শিৰতে থাপিলো গীতটো, সেইটো মই গাই গুণগুণাই বেছি ভাল পাওঁ। বিকজ মই শ্ল' মিউজিক বহুত ভাল পাওঁ। সৰুৰ পৰাই মানে শ্ল' মিউজিকত মানে সেইখিনি মই মানে নিজক এইটো ভাবোঁ যে সেইখিনিত গানত এটা ফিল বোলো এটা বস্তুটো থাকে। প্ৰত্যেকটা ৱাৰ্ডৰ আপোনালোকৰ সেইখিনি গীতৰ মানে এটা মিনিং থাকে। আৰু ফাষ্ট গান এনেকুৱা নহয় যে মই ফাষ্ট গান নুশুনো, ফাষ্ট গানো মই শুনো, বাট মই আটাইতকৈ যদি মই বেছি ক'ব যাওঁ মই শ্ল' টাইপৰ মিউজিকবিলাক বেছি ভাল পাওঁ। প্ৰতিধ্বনি শুনো মই, প্ৰতিধ্বনি শুনো, প্ৰতিধ্বনি শুনো মই, প্ৰতিধ্বনি শুনো মোৰ গাঁৱৰে সীমাৰে পাহাৰৰ সিপাৰৰ নিশাৰ চিঞৰতি, প্ৰতিধ্বনি শুনো, প্ৰতিধ্বনি শুনো মই, প্ৰতিধ্বনি শুনো,
কাণ পাতি শুনো মই বুজিব নোৱাৰো চকু মেলি চাওঁ মই ধৰিব নোৱাৰো চকু মেলি ভাবো মই ধৰিব নোৱাৰো হেজাৰ পাহাৰ মই বগাব নেজানো নিশাৰ চিঞৰতি প্ৰতিধ্বনি শুনো মই প্ৰতিধ্বনি শুনো মই প্ৰতিধ্বনি শুনো প্ৰথমেতো মই যেতিয়া গীত শুনিছিলোঁ মায়ে বহুত এনকাৰেজ কৰিলে মই এইখিনি কথা আগতে ক'লোঁ বাট সেইটো টাইমলৈকে প্ৰথমে মোৰ বন্ধুবিলাকৰ কথাই মই কওঁ কেইটামান বন্ধু পাইছিলোঁ যোনে মোক গান শুনি প্ৰথমে মোক কৈছিলে যে তই গান গাইনো কি কৰিবি গানত একো কেৰিয়াৰ নাই কিবা এটা কৰ ভাল এটা ইণ্টাৰভিউৰ কাৰণে জবৰ কাৰণে এপ্লাই কৰ গানতনো কি আছে চ' মই সেইটো টাইমলৈকে মই এটা কথাই কৈছোঁ চা মানুহে চব এনেকুৱা নহয় যে মানুহে জব কৰিলেহে মানুহৰ সেইটোখিনি হ'ব এচিভমেণ্ট বহুত বস্তুতে থাকে মই মানুহৰ কথা শুনি মই নিজৰ ডিচিজন কেতিয়াও চেঞ্জ নকৰোঁ মানুহে আহিব কোনোবাই ভাল ছাজেশ্যন দিব কোনোবাই বেয়া ছাজেশ্যন দিব বাট এইটো আমাৰ ওপৰত ডিপেণ্ড কৰে যে আমি কেনেকুৱা সেইটো টাইম ৰিয়েকশ্যনটো কৰোঁ মানুহে গানতো যায় আধা মানুহে কামতো কৰে বাট মই সৰুৰ পৰা গান গাই ভাল পাওঁ চ' মোৰ এচিভমেণ্ট সেইটো ডাঙৰ কথা নহয় যে মই ডাঙৰ হৈ কিবা এটা মিউজিক ইণ্ডাষ্ট্ৰিতে মই কিবা এটা কৰিব বাট মোৰখিনি মানে ইমানে যে মই গান গাই বহুত ভাল পাওঁ গান শুনি বহুত ভাল পাওঁ আৰু সেই হিচাপতে মই নিজৰ লাইফটো আগবঢ়াই গৈ থাকিলোঁ সৰুৰ পৰাই মাৰ বহুত ছাপৰ্ট কৰিলে আৰু যেতিয়া মই নিজকৰ সেই জাৰ্ণিটোত যেতিয়া মই আৰম্ভ কৰিলোঁ ছেকেণ্ডলি মোৰ লাইফত আহিলে মোৰ দাদা স্পেচিয়েলি তেওঁ মোক বহুতখিনি ছাপৰ্ট কৰিছিলে মই নিজৰ যেতিয়া মই ফাৰ্ষ্ট কনচাৰ্ট এটা এক্সাম এটা মানে দিছিলোঁ মানে গানৰ যিখিনি এটা এক্সাম দিছিলোঁ চ' দাদাই মোক সেইটো টাইমত গান এটা চিলেক্ট কৰি দিছিলে মই মানে গান গাইছিলোঁ বাট দাদাই চিলেকশ্যনটো মানে মোৰ দাদাই দিছিলে চ' দাদাই সেইটোৱে কৈছিলে চা আমি তোক মটিভটো দিব পাৰিম ৰাস্তাটোত দৌৰে যাব লাগিব যদি জীৱনৰ ৰংবোৰে লুকা ভাকু খেলে যদি আশাৰ চাকিটি উমি উমি জ্বলে তথাপি বন্ধু মন বল ৰাখিবা শেষত সকলো পাবা যদি জীৱনৰ ৰংবোৰে লুকা ভাকু খেলে যদি আশাৰ চাকিটি উমি উমি জ্বলে তথাপি বন্ধু আগুৱাই যাবা পিছলৈ ঘূৰি নাচাবা নানা ৰঙে ভৰা আমাৰ জীৱন সুখ দুখ কৰো আলিংগন নানা ৰঙে ভৰা আমাৰ জীৱন সুখ দুখ কৰো আলিংগন মৰিচিকা খেদি হাহাকাৰ কৰো আমি এই মোৰ ভোক্তা জীৱন মই এনেই ক'ব গ'লে কলেকশ্যন মই কৰিছিলোঁ আমাৰ লগতে আছে সুদীপ মই তাৰ লগত বেছি দিন হোৱা নাই লগ পাইছোঁ বাৰু মই মানে আমাৰ তাতে লোকেলত এটা মানে ফাংচন কৰিছিলোঁ তাতে মই তাক লগ পালোঁ তেতিয়াৰ পৰা তাৰ মানে বন্ধুতাটো অলপমান বাঢ়িলে অকলে গীত গোৱা আৰু লগত যেতিয়া আমাৰ বান্ধৱী যিমান মানুহ থাকে ওচৰে পাজৰে চ' সেইটো টাইমত কি হয় ধৰক আপোনাৰ কিবা এটা ভুল হৈছে আপুনি কিবা এটা গীত গাইছে আপোনাৰ কিবা এটা ভুল হৈছে তেতিয়া টাইমত সেই মানুহটো পাৰ্টিকুলাৰলি যোনে মানে গীতৰ ওপৰত থাকে চ' এই মানুহটো মানে গুৰুত্বটো মানে ডাইৰেক্টলি কেটচ কৰিব পাৰে যে ই একচুৱেলি ভুলটো ক'ত কৰিছে চ' সেইখিনি বস্তু মোৰ ভাল লাগে যে এটলিষ্ট আমি তাৰ পৰা কিবা এটা বস্তু শিকিব পাৰিছোঁ সেইটোৱে বিকজ অকলে থাকিলে আমিতো ভাবিব পাৰোঁ ন যে নাই মই যিখিনি গাইছোঁ যিখিনি কৰিছোঁ ঠিকে আছে বাট লগত যেতিয়া আমাৰ বেণ্ডতে হওক নাই তো এটলিষ্ট কোনোবাই ক'ব পাৰিব যে নাই তই এনেকৈ নলয় তই তেনেকৈ গা চ' সেইখিনি মই হেল্প পাইছোঁ মোৰ আমাৰ ক'ৰবাত প্ৰগ্ৰাম পালেও আমি একেলগতে আমি য'ত আমাৰ যাব লাগে আমি যাওঁ কিন্তু সেইখিনি ফিলৰ মানে মই এক্সপ্ৰেছ কৰিব নোৱাৰিম বাট নিজকে ইমানেই ক'লোঁ যে ভাল লাগে চিৰদিনী তুমি যে আমার যুগে যুগে আমি তোমারি চিরদিনী তুমি যে আমার যুগে যুগে আমি তোমারি আমি আছি সেই যে তোমার তুমি আছো সেই আমারি সঙ্গী ও আমার সঙ্গী
আমরা আমার সঙ্গী। শৰ্ট টাৰ্মতটো বাৰু মই ইমান ভবা নাই। প্ৰথমে মই নিজৰ যিমানখিনি গীতবিলাক মই যেনেকুৱা ঘৰত যেতিয়া মই প্ৰেক্টিছ কৰোঁ, সেইখিনি টাইমত মই ফ্ৰী টাইমত যেতিয়া মই গানৰ প্ৰেক্টিছবিলাক কৰোঁ, সেইটো টাইম মই যিমানখিনি আমাৰ ছ'চিয়েল মিডিয়া আছে, ফেচবুক হওক, আপোনাৰ ইনষ্টাগ্ৰাম হওক, তাতে মই নিজৰ গীতবিলাক আপলোড কৰিব বিচাৰিছোঁ। চ' মোৰ শ্বৰ্ট টাইম লগত মই বৰ্তমান মই এইখিনিয়ে ভাবি ৰাখিছোঁ। আৰু লং টাৰ্মত ক'ব গ'লে মই যেনেকুৱা আমাৰ জুবিন দা আজি আমাৰ অসমৰ গৌৰৱ। চ' ময়ো বিচাৰোঁ যে মানুহে মোক তেনেকৈ মটিভটো দিয়ক, মানুহে মোক ভাল পাওক, মোৰ গান শুনি ভাল পাওক। চ' সেইখিনি এটা লং টাইমলৈকে ভাবি ৰাখিছোঁ। মই গানৰ থ্ৰুতে মই থাকিব বিচাৰোঁ, বিকজ এই গানৰ জগত মানে মই ইমানখিনি ভাবোঁ যে মোৰ গান গাই গান শুনি মই বহুতখিনি ভাল পাওঁ। চ' যেতিয়া মই যিখিনি আমাৰ আৰু প্ৰেক্টিকেলি ক'ব গ'লে যোনে যোনটো কৰি ভাল পায়, মোৰ হিচাপে সেইখিনি কৰি থকাটো বেটাৰ হয়। চ' মই গান কৰি ভাল পাওঁ, গানৰ জগত থাকি ভাল পাওঁ। চ' মই গান কেতিয়াও নেৰোঁ। মোৰ লাইফ যিমান দিন মই আছোঁ, মই গানৰ মাজতে থাকিব বিচাৰোঁ। মায়াবিনী ৰাতিৰ বুকু দেখা পালো তোমাৰ ছবি, ধৰা দিলাৰ গোপনে আহি হিয়াৰ কোণত। তুমি যে মোৰ শুকান মনৰ নিয়ৰৰে চেঁচা টোপাল, নামি অহা ৰ'দৰে নৈ মোৰ দেহ প্ৰতিপুৱা, ধুমুহাৰ সতেনো বহুদিনৰে আপোন, এন্ধাৰো সঁচা মোৰ বহু যুগৰে নাচোন, নিজানৰ গান মোৰ সেই হ'ব ৰাতি তোমাৰ বুকুত। মায়াবিনী ৰাতিৰ বুকু দেখা পালো তোমাৰ ছবি, ধৰা দিলা গোপনে আহি হিয়াৰ কোণত। তুমি যে মোৰ শুকান মনৰ নিয়ৰৰে চেঁচা টোপাল, নামি অহা ৰ'দৰে নৈ মোৰ দেহ